নমস্কাৰ বন্ধু-বান্ধৱীসকল, পুনৰবাৰ আমাৰ চেনেলটোলৈ স্বাগতম। আজি আমি এই ভিডিঅ'টোৰ যোগেদি মাইক্ৰ'ছফ্ট এক্সেলৰ যোগেদি কি ধৰণে এখন মাৰ্কশ্বিট তৈয়াৰ কৰিব পাৰি বা কি ফৰ্মুলা প্ৰয়োগ কৰি আমি খুব কম সময়ৰ ভিতৰত এখন মাৰ্কশ্বিট তৈয়াৰ কৰিবলৈ সক্ষম হ'ম, এই ভিডিঅ'টো তাৰ বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰিব, আৰু আপুনি যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব। আহকচোন বন্ধু-বান্ধৱীসকল, তেন্তে পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মাৰ্কশ্বিটখন তৈয়াৰ কৰিবলৈ আমি মাইক্ৰ'ছফ্ট এক্সেলৰ ফাইল এটা কৰি ল'লোঁ। এইটো আপুনি অ'পেন কৰি ল'লোঁ। কৰাৰ পিছত আমি এটা নতুন ফাইল ক্ৰিয়েট কৰিব লাগিব। ঠিক আছে, আমি নতুন ফাইল এটা ক্ৰিয়েট কৰি ল'লোঁ। নতুন ফাইল ক্ৰিয়েট হৈ গৈছে। এতিয়া আমি কি কৰিব লাগিব, ইয়াত আমি মাৰ্কশ্বিটখন কৰিবলৈ যাওঁতে আমি এটা পেপাৰৰ এটা চাইজ নিৰ্ধাৰণ কৰিব লাগিব। আমি সেইকাৰণে পেজ লেআউটত গৈ পেলাই A4 লিগেল এনেকৈ আছে, আমি লিগেল ছাইডটো চিলেক্ট কৰি ল'লোঁ। তাৰপিছত অৰিয়েণ্টেশ্যন, পৰ্ট্ৰেইট, লেণ্ডস্কেপ এনেকৈ আছে। আমি যিহেতু মাৰ্কশ্বিট বনাম অলপ চাইজটো ডাঙৰ লাগিব, সেইটো কাৰণে আমি লেণ্ডস্কেপটো কি কৰিলোঁ, চিলেক্ট কৰিলোঁ। ঠিক আছে, তেতিয়া আমি কৰিবলৈ হ'লে যে এখন মাৰ্কশ্বিট যদি আমাক দিয়া যায়, আমি উদাহৰণস্বৰূপে আমি ইয়াত এখন 13টা ষ্টুডেণ্টৰ এখন মাৰ্কশ্বিট বনাম আৰু সেইমতে 6টা ছাবজেক্ট থাকিব। আৰু তাৰ পাছত ইয়াত প্ৰত্যেকটো ছাবজেক্টৰে মাৰ্ক আমি এণ্ট্ৰি কৰি পেলাই শেষত তাৰ পৰা হেৰি কৰিম, কি কয়, এভাৰেজ পাৰ্চেণ্টেজ ৰিজাল্ট এনেকৈ উলিয়াম। এতিয়া আমি পহিলাতে কি কৰিলোঁ, আমি এইটো চিলেক্ট কৰি ল'লোঁ। চিলেক্ট কৰাৰ পিছত আমি এইটো মাৰ্চ কৰিলোঁ। ঠিক আছে, মাৰ্চটো কেনেকৈ কৰিলোঁ দেখিলে নে? এইটো চিলেক্ট কৰি পেলাই এই মাৰ্চ চেল বুলি যে আছে তাত আমি ক্লিক কৰি দিয়াৰ লগে এইটো মাৰ্চ হৈ গ'ল। ঠিক আছে, এতিয়া আমি ইয়াত কি লিখিম, এখন আমি স্কুল বা অফিচ যিকোনো এটা নাম ইয়াত লিখিব লাগিব। আমি যিহেতু এখন স্কুলৰ মাৰ্কশ্বিট এখন তৈয়াৰ কৰিবলৈ ওলাইছোঁ, তেতিয়া আমি উদাহৰণস্বৰূপে ইয়াত লিখি দিলোঁ ABC স্কুল। আপুনি নিজৰ স্কুল বা যি ধৰণে দিয়ে আপুনি ইয়াত স্কুলৰ নামটো লিখিব পাৰিব। ঠিক আছে, আমি লিখি ল'লোঁ। লিখাৰ পিছত কি কৰিব লাগিব, ইয়াত আপোনাৰ নেক্সট এটা আকৌ ল'লোঁ। লোৱাৰ পিছত আমি সেইটো আকৌ পুনৰ মাৰ্চ কৰি দিলোঁ। ইয়াত আমি লিখিম, কি লিখিম, মাৰ্কশ্বিট। যিহেতু আমি ইয়াত এখন মাৰ্কশ্বিট বনাম, সেইকাৰণে আমি ইয়াত লিখিব লাগিব মাৰ্কশ্বিট। আমি এইটোকো এনেকৈ লিখি দিলোঁ মাৰ্কশ্বিট। মাৰ্কশ্বিটটো টাইপ কৰাৰ পিছত আপুনি কি কৰিব, ইয়াৰ চাইজটো অলপ ডাঙৰ কৰি দিব লাগিব। ঠিক আছে, আমি সেইকাৰণে ইয়াত চাইজটো ডাঙৰ কৰি দিলোঁ। ABC স্কুলৰ চাইজটো আমি ডাবল ক্লিক কৰি দিলে এইটো আপোনাৰ অট'মেটিকলি ডাঙৰ হৈ যাব। ঠিক আছে, তেতিয়া স্কুলখনো আমি চাইজটো ডাঙৰ কৰি দিওঁ। মাৰ্কশ্বিটৰ চাইজটো অলপ আমি ডাঙৰ কৰি দিছোঁ। দেখিছে, এই ছাইডত থকা নম্বৰটো আপুনি বহাই দিলেও অট'মেটিকলি ডাঙৰ হৈ যাব। ঠিক আছে, এতিয়া আমি কি কৰিম, এই আখৰখিনি আমি কালাৰটো চেঞ্জ কৰি দিছোঁ। দেখিছেনে, এনেকৈ কালাৰটো চেঞ্জ কৰিব পাৰি। আৰু ইয়াতো আমি এই কালাৰটো চেঞ্জ কৰি দিম। পূৰ্বতে আমি এটা কালাৰ কেনেকৈ চেঞ্জ কৰিব পাৰে বা এনেকৈ ফণ্ট কেনেকৈ চেঞ্জ কৰিব পাৰে এটা ভিডিঅ' দিয়া আছে। আপোনালোকে ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম, ইচ্ছা কৰিলে আপোনালোকে ভিডিঅ'টো চাব পাৰিব। ঠিক আছে, এতিয়া আমি কি কৰিম, ইয়াত আমি প্ৰথম লিখিলোঁ ৰোল নম্বৰ, চিৰিয়েল নম্বৰ, ৰোল নম্বৰ, নেম লিখিলোঁ। তাৰপিছত লিখিলে আমাৰ 6টা ছাবজেক্টৰ কথা কৈছিলোঁ, যেতিয়া আমি 6টা ছাবজেক্টৰ নাম লিখিলোঁ, ইংলিছ, আছামিজ, মেথছ, ছায়েন্স, ছ'চিয়েল। ঠিক আছে, তাৰপিছত লিখি ল'লোঁ আমাৰ হিষ্ট্ৰী। তাৰপিছত আমাৰ লিখিলোঁ টোটেল মাৰ্ক। তাৰপিছত আহিলে ইয়াত পাৰ্চেণ্টেজ, আৰু ইয়াত লিখি ল'লোঁ আমাৰ ৰিজাল্ট। ঠিক আছে, আমি পহিলাতে এইখিনি এখন টেবুল কি ধৰণে বনাব পাৰে আপোনালোকক দেখাই দিছোঁ। ঠিক আছে, এতিয়া আমি যিহেতু এইটো লিগেল চাইজত পেপাৰখন ছেট কৰা আছিলে, সেইকাৰণে চাইজটো আমি মিলাই লৈছোঁ। আৰু আপোনালোকে এনেধৰণেও মিলাব পাৰিব। আপোনাৰ চাইজখিনি আপোনাৰ ৱাইডটো আপোনালোকৰ চিলেকশ্যন কৰি পেলাই আপোনাৰ চাইজটো বঢ়াব পাৰিব। ঠিক আছে, আমি এইটো মাৰ্চ কৰি দিলোঁ, পুনৰবাৰ মাৰ্চ কৰিছোঁ। যিহেতু আপোনালোকে মাৰ্চ কৰাটো শিকি যাব, ইয়াত পুনৰবাৰ আপোনাক মাৰ্চ কৰি দেখাই পেলাই চাইজটো আমি মিলাই দেখাইছোঁ। ঠিক আছে, এইটো মাৰ্চ কৰি দিলোঁ। গতিকে আৰু মাৰ্চ কৰিবলৈ হ'লে এইটো অলৰেডি মাৰ্চ হৈছে, আমি আনমাৰ্চ কৰি ল'লোঁ। এইটো আকৌ চিলেক্ট কৰি পেলাই আমি মাৰ্চ কৰি দিলোঁ। ঠিক আছে, মাৰ্চ হৈ গ'ল। এতিয়া আমি এই হেডাৰ, এইকেইটা আমি কি হয়, এইকেইটা হেড দিছোঁ। হেডকেইটা আমি অকণমান চাইজটো বঢ়াই দিছোঁ। এইটো কাৰণে আপোনাৰ দেখিবলৈ সুন্দৰ হ'ব আৰু এইটো সহজে চকুত পৰিব। আমি এইটো
চেণ্টাৰকেইটা মিলাই দিছোঁ, এইটো মাজত এইটো মিলাই দিছোঁ। ঠিক আছে, তাৰপিছত আমি নেমৰ কলমটো অলপ বহাই দিছোঁ। তাৰপিছত আমি এই ধৰণৰ আমি চিলেক্ট কৰি পেলাই এই তলৰ আৰু কলমখিনি আমি এডজাষ্ট কৰিব পাৰোঁ। ঠিক আছে, এইটো হোমত যাব লাগিব। হোমত গৈ পেলাই আপুনি কি কৰিব লাগিব, ইয়াত আছে ফৰ্মেটত গৈ পেলাই এইটো দেখিছেনে, ইয়াত ক্লিক কৰি দিব। কৰাৰ পিছত আপোনাৰ চাইজটো যিমান লাগে ইয়াত আপুনি ধৰক আমি দিলোঁ 8, এইটো সৰু হৈ গ'ল। ঠিক আছে, তাৰপিছত আপোনাৰ ফৰ্মেটিং চাইজটো আপুনি আপোনাৰ পেপাৰৰ চাইজ মতে আপুনি দিব, আপোনাৰ সুবিধা অনুযায়ী দিব। ঠিক আছে, আমি চাইজটো আকৌ পুনৰ বঢ়াই দিছোঁ। ঠিক আছে, এতিয়া দেখিছে ধুনীয়াকৈ মিলি গৈছে, যিহেতু লিগেল চাইজৰ পেপাৰৰ কাৰণে এইটো ছেট কৰা আছিলে, সেইকাৰণে লিগেল চাইজৰ পেপাৰত এইটো ছেটিং হৈ গৈছে। যিহেতু আমি মাৰ্কশ্বিটখন 13টা ষ্টুডেণ্টৰ কাৰণে প্ৰস্তুত কৰিম, সেইকাৰণে আমি 13টা চিৰিয়েল নম্বৰ ল'ব লাগিব। ঠিক আছে, কি ধৰণে ল'ম, এনেকৈ 1 আৰু 2 আমি প্ৰথমতে টাইপ কৰি ল'লোঁ। কৰাৰ পিছত চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত তলত এই প্লাছ চিনটোত ধৰি পেলাই ড্ৰেগ কৰি দিলোঁ। এইটো ড্ৰেগ কৰা বুলি কয়। এইদৰে ড্ৰেগ কৰাৰ পিছত আমি কি কৰিলোঁ, এনেকৈ আকৌ পুনৰ চিলেক্ট কৰিলোঁ। কৰাৰ পিছত আপোনাৰ এইটো চেণ্টাৰ কৰি দিলোঁ। কৰাৰ পিছত আপোনাৰ এইটো চাইজটো কিছু বঢ়াই দিলোঁ। ঠিক আছে, তাৰপিছত আমি কি কৰিম, এইটো বল্ড কৰি দিলোঁ। কৰাৰ পিছত আপোনাৰ ইয়াত কি হ'ল, ৰোল নম্বৰ ভৰাব লাগে। ঠিক আছে, আমি উদাহৰণস্বৰূপে এটা ৰোল নম্বৰ ভৰাই দিলোঁ। তেনেকৈ আপুনি প্ৰত্যেকটো ষ্টুডেণ্টৰ ৰোল নম্বৰখিনি এনেকৈ ভৰাব, নামখিনি ভৰাব, ছাবজেক্টখিনি ভৰাই টোটেলখিনি আপুনি কেনেকৈ ওলাব এইখিনি আমি এই পিছৰ পৰ্যায়ত আমি দেখাই আছোঁ। ঠিক আছে, তেতিয়া আপোনালোকৰ ইয়াক বিশেষ আমি টাইপ কৰি নাথাকোঁ, আৰু কৰিবলৈ হ'লে বহুত সময়ৰ প্ৰয়োজন হ'ব। আমাৰ এটা ৰেডিমেড ফৰ্মেট আছে, আমি সেই ফৰ্মেটৰ মতে আমি আগবাঢ়িছোঁ। ঠিক আছে, আমি এইখিনি ৰোল আৰু নম্বৰখিনি সম্পূৰ্ণ ইয়াত ভৰাই থকা এটা ফৰ্মেট, আৰু ইয়াত আপোনালোকে দেখিছে প্ৰত্যেকটো ষ্টুডেণ্টৰ এগেইনষ্টত টোটেল মাৰ্কছ বা প্ৰত্যেকটো ছাবজেক্টত কিমান পাইছে ইয়াত উল্লেখ আছে, আৰু ইয়াত টোটেল মাৰ্কছখিনি কেনেকৈ উলিয়াইছোঁ আৰু পাৰ্চেণ্টেজ কেনেকৈ উলিয়াইছোঁ ইয়াত দেখাই দিম। ঠিক আছে, ইয়াত ফৰ্মুলা আছে, খুব কম সময়ৰ ভিতৰত আপোনালোকে ফৰ্মুলা ইউজ কৰি পেলাই এইটো ব্যৱহাৰ কৰিব পাৰিব, বা শুদ্ধকৈ ইয়াৰ উত্তৰখিনি বা টোটেল মাৰ্কছখিনি খুব কম সময়ৰ ভিতৰত উলিয়াব পৰা যাব। ঠিক আছে, আমি এইখিনি আপোনাৰ পূৰ্বতে কৰি থোৱা যিখিনি আপোনাৰ ডাটা আছিলে সেইখিনি চিলেক্ট কৰি লৈছোঁ। এই চিলেক্ট কৰি পেলাই আপোনাৰ এইখিনি ডিলিট কৰি দিছোঁ। ঠিক আছে, এতিয়া আপুনি দেখিছে প্ৰথম ষ্টুডেণ্টৰ টোটেল মাৰ্কছখিনি ইয়াত থাকি গৈছে। ইয়াত টোটেল মাৰ্কছ আহি আছে 6টা ছাবজেক্টৰ 372। এই 372টোনো আমি কেনেকৈ পালোঁ, বা ফৰ্মুলা কি ব্যৱহাৰ কৰিছিলোঁ বা কৰা আছে, বা আমি কি ধৰণে এতিয়া আমি ইয়াক ফৰ্মুলা লগাই উলিয়াম তাক দেখাই আছোঁ। ঠিক আছে, আমি সেইকাৰণে পূৰ্বৰ ফৰ্মুলাটো আপোনালোকক ইয়াক ডিলিট কৰি দিছোঁ, আৰু পূৰ্বৰ ফৰ্মুলাটোক পুনৰ ব্যৱহাৰ কৰি পেলাই আপোনালোকক উত্তৰখিনি কৰি দেখাম। ঠিক আছে, এতিয়া আপুনি কি কৰিলে, এইখিনি ডিলিট কৰি দিয়াৰ লগে লগে ইয়াৰ এইখিনি পাৰ্চেণ্টেজ 0 হৈ গ'ল, ৰিজাল্টখিনি সম্পূৰ্ণ ফেইল হৈ গৈছে। ঠিক আছে, এতিয়া আপুনি ইয়াত ফৰ্মুলাটো আমি ইউজ কৰিম, আৰু ইউজ কৰাৰ লগে লগে আপোনাৰ ইয়াত টোটেল মাৰ্কছটো আপুনি কেনেকৈ আহে দেখাই আছোঁ। এতিয়া আপুনি চাওক, আপুনি লিখিব লাগিব, প্ৰথমতে কি লিখিব, ইজুকেল চিনটো দিব, তাৰপিছত লিখিব চাম, অৰ্থাৎ প্ৰত্যেকটো ছাবজেক্ট টোটেল কৰি পেলাই আমি কিনো উত্তৰ পাম। ঠিক আছে, এতিয়া আপুনি লিখি ল'লে চাম লিখাৰ পিছত কি কৰিব লাগিব, আমাৰ 6টা ছাবজেক্ট আছে। প্ৰথম ছাবজেক্টটো আছে ইংলিছ, আৰু ইংলিছটো আছে আপোনাৰ দেখিছে ডি মানে আপোনাৰ এইটো কলম আছে, ডি কলমত আছে, আৰু ৰত আছে 4 নম্বৰ ৰটোত, 1 2কৈ এনেকৈ লিখি চাওক, 4 নম্বৰ ৰটোত আছে, সেইকাৰণে আমি লিখিব লাগিব D4। ঠিক আছে, আমি D4 লিখিলোঁ। তাৰপিছত দিব লাগিব ইজটো, তাৰপিছত লিখিব লাগিব আমাৰ শেষৰটো ছাবজেক্ট কিহত আছে, আইত আছে, আইটো কলম, আই কলমত আছে, আৰু এইটো লিখাৰ পিছত আপোনাৰ 4 ৰটোত আছে, আমি সেইকাৰণে 4 ৰট দিলোঁ, আৰু ব্ৰেকেট পুনৰ ক্ল'জ কৰিলোঁ। কৰাৰ পিছত এণ্টাৰ মাৰি দিলোঁ। মাৰি দিয়াৰ লগে লগে দেখিলে টোটেল মাৰ্কছটো ইয়াত আহি গ'ল 372, আগতেও আছিলে, এতিয়া টোটেল মাৰ্কছটো ইয়াত 372 আহি গ'ল। এতিয়া আমি প্ৰত্যেকটো ষ্টুডেণ্টৰ এনেকৈ উলিয়াই থাকিবলৈ নালাগে, আপোনাৰ দেখিছেনে, এতিয়া টোটেল মাৰ্কছটো আপোনাৰ এইটো ইয়াত আহি গ'ল। বাকীখিনি ষ্টুডেণ্টৰ আমি একেটা ফৰ্মুলা ইউজ কৰিব লাগিব, সেইকাৰণে আমি কি কৰিম, এইখিনি চিলেক্ট কৰি পেলাই আপোনাৰ এনেকৈ ড্ৰেগ কৰি দিলোঁ, আৰু ড্ৰেগ কৰাৰ লগে লগে দেখিছে পাৰ্চেণ্টেজখিনি বা টোটেল মাৰ্কছখিনি ইয়াত আহি গ'ল। এতিয়া আপুনি ইয়াত উলিয়াব লাগিব, পিছৰ পৰ্যায়ত আছে পাৰ্চেণ্টেজ। ঠিক আছে, পাৰ্চেণ্টেজ উলিয়াবলৈ হ'লে আমি পুনৰ এইখিনি ডিলিট কৰি দিছোঁ, প্ৰথমটো ডিলিট কৰি দিয়া নাই। ইয়াত যিহেতু ইয়াত আপোনাৰ ফৰ্মুলাটো লগাই থোৱা আছে, আপুনি এই ফৰ্মুলাটো আমি
কি ফৰ্মুলা লগাই থৈছোঁ এই ফৰ্মুলাটো আপোনাক কৰি দেখাম ঠিক আছে ইয়াত লিখা আছে ঠিক আছে এইটো লিখি থোৱাটো আমি ডিলিট কৰি দিছোঁ নতুনকৈ আপোনাক লিখি দেখাই আছোঁ ইয়াত আপোনাৰ ফৰ্মুলাটো লিখিব লাগিব টোটেল মাৰ্কছৰ পিছত আমি পাৰ্চেণ্টেজটো উলিয়াবলৈ হ'লে প্ৰত্যেকটো ষ্টুডেণ্টৰ পাৰ্চেণ্টেজ অতি সহজে ওলাই যাব প্ৰথমটো ওলাই ল'লে তেতিয়া আপুনি লিখিব লাগিব ইয়াত আপোনাৰ কি লিখিম ঠিক আছে প্ৰথমতে আপুনি লিখিলোঁ ইজুকেল তাৰপিছত ব্ৰেকেট চিনটো আৰম্ভ কৰিব লাগিব তাৰপিছত আপোনাৰ টোটেল মাৰ্কছৰ ওপৰত উলিয়াবলৈ পাৰ্চেণ্টেজ সেইকাৰণে টোটেল মাৰ্কছটো ক্লিক কৰি দিয়াৰ লগে লগে এইটো আহি গৈছে J4 তাৰমানে এইটো J কলম আৰু 4 ৰত আছে ঠিক আছে এতিয়া আহিটো J4 তাৰপিছত আপোনাৰ টোটেল মাৰ্কছ যিহেতু 6টা সাবজেক্টত আমি প্ৰত্যেকটো যদি 100কে ধৰো তেতিয়া 600 হ'ব তেতিয়া 600 হ'ব এতিয়া 600ত আপোনাৰ ডিভাইড চিনটো দি পেলাই 600 দিলোঁ 600 দিলোঁ তাৰপিছত আপোনাৰ ব্ৰেকেটটো ক্লোজ কৰিলোঁ তাৰপিছত কি কৰিব লাগিব আপুনি এন্টাৰ মাৰি দিয়ক এন্টাৰ মাৰি দিয়াৰ লগে লগে ইয়াৰ পাৰ্চেণ্টেজটো নিজে আহি যাব ঠিক আছে এতিয়া আমি কি কৰিম এন্টাৰ মাৰি দিলোঁ দেখিলে নে ইয়াৰ পাৰ্চেণ্টেজটো আহি গ'ল ঠিক সেইধৰণে আমি বাকীখিনিও তেনেধৰণে উলিয়াব পাৰিম আপুনি সেইটো কাৰণে আপুনি এইখিনি এইটো প্লাছ চিনটো ধৰি পেলাই তললৈ ড্ৰেগ কৰি দিয়ক ড্ৰেগ কৰি দিয়াৰ লগে লগে এইখিনি পাৰ্চেণ্টেজখিনি প্ৰত্যেকটো ষ্টুডেণ্টৰে আপুনি ভাগে ভাগে কৰি নাথাকিলেও হ'ব একেকোবে তাৰ পাৰ্চেণ্টেজখিনি ওলাই যাব এইটো অতি সহজ ফৰ্মুলা আপোনালোকে ফৰ্মুলাটো ভালধৰণে ব্যৱহাৰ কৰক আৰু প্ৰেক্টিছ কৰক যিমান পাৰে প্ৰেক্টিছ কৰক কৰিলে হৈ যাব পাৰিব নিশ্চয় পাৰিব এতিয়া আপুনি এইখিনি দেখিলে দেখিছেনে এতিয়া আপোনাৰ পাৰ্চেণ্টেজটো আপোনাৰ এইখিনি 35% পোৱাবোৰ ফেইল হৈছে তাৰমানে 40% পোৱাটো ফেইল হৈছে তাৰমানে এই ৰিজাল্টটো আমি পাছ ফেইল ৰিজাল্টটো আমি কেনেকৈ উলিয়াইছোঁ আমি সকলোৱে জানো ৰিজাল্টৰ ক্ষেত্ৰত পাছ ফেইল নিৰ্ধাৰণ কৰিবলৈ হ'লে টোটেল মাৰ্কছ হওক বা পাৰ্চেণ্টেজ হওক কোনোবা এটা সীমা ধৰি ৰাখিব লাগিব সেইকাৰণে ইয়াত এটা সীমা নিৰ্ধাৰণ তথা ধৰি ৰখা হৈছে সেইটো কাৰণে আপোনাৰ ইয়াত এই পাছ ফেইল ৰিজাল্টটো আপোনাৰ ইয়াত শ্ব' কৰিছে বা দেখাইছে তো তেতিয়াহ'লে আমি চাওঁচোন কেনেকৈ এই পাছ ফেইল ৰিজাল্টটো আমি কেলকুলেশ্যন কৰিছোঁ ইয়াত আমি কি কৰিছোঁ ইফ ফৰ্মুলাটো ব্যৱহাৰ কৰিছোঁ ইয়াত আমি টোটেল মাৰ্কছ এটা ধৰি ল'ব লাগিব ৰিজাল্টৰ ক্ষেত্ৰত ইয়াত আমি টোটেল মাৰ্কছটো 240 ধৰি লৈছোঁ 240তকৈ ওপৰত হ'লে পাছ আৰু যদি 240তকৈ ষ্টুডেণ্টজনে টোটেল মাৰ্কছটো কম হয় তেতিয়াহ'লে তেওঁৰ ৰিজাল্টটো ফেইল হ'ব আৰু এই ফৰ্মুলাটো কি ধৰণে ব্যৱহাৰ কৰি উত্তৰটো উলিয়াইছোঁ চাওঁচোন আহক ইয়াত আমি ইফ ফৰ্মুলাটো ব্যৱহাৰ কৰিছোঁ ইয়াত আপোনাৰ ফৰ্মুলাটো এনেধৰণে লিখিব লাগিব ইজুকেল লিখিব তাৰপিছত লিখিব ইফ তাৰপিছত বন্ধনী আৰম্ভ কৰিব তাৰপিছত আপোনাৰ লিখিব লাগিব টোটেল মাৰ্কছ যিহেতু প্ৰথম ষ্টুডেণ্টজনৰ টোটেল মাৰ্কটো আছিলে 372 আপুনি 372টোত ক্লিক কৰি দিলে কৰাৰ লগে লগে ইয়াত আহি গ'ল J4 অৰ্থাৎ টোটেল মাৰ্কছটো ইয়াত সিলেক্ট হৈ গ'ল তাৰপিছত আমি ৰিজাল্টৰ ক্ষেত্ৰত আকৌ কি কৰিব লাগিব ইয়াত আপুনি গ্ৰেটাৰ দেন চিনটো দিয়াৰ পিছত 240টো লিখিলোঁ যিহেতু আমি ষ্টুডেণ্টজনে 240তকৈ বেছি নম্বৰ পালেহে তেওঁৰ ৰিজাল্টটো পাছ হ'ব বা 250ও ধৰিব পাৰোঁ যদি আমি 250তকৈ ষ্টুডেণ্টজনে বেছি নম্বৰ পায় তেতিয়া তেওঁৰ ৰিজাল্টটো পাছ হ'ব যি ধৰণে আমি ৰিজাল্টৰ সীমাটো ধৰি ৰাখোঁ সেইটো আপুনি ইয়াত নিৰ্ধাৰণ কৰি ল'ব লাগিব আমি যিহেতু আমি 240তকৈ বেছি নম্বৰ পালেহে ষ্টুডেণ্টজন পাছ কৰিব সেইকাৰণে আমি 240 লিখিলোঁ তাৰপিছত আপুনি কি কৰিব লাগিব কমা চিনটো দিলোঁ তাৰপিছত ঊৰ্ধ্বকমা আৰম্ভ তাৰপিছত লিখিব লাগিব PASS তাৰমানে পাছ তাৰপিছত আপুনি কি কৰিব লাগিব ঊৰ্ধ্বকমা দি পেলাই এইটো ক্লোজ কৰিব লাগিব তাৰপিছত দিলে কমা চিনটো দিলে তাৰপিছত লিখিব লাগিব কি ইয়াৰ পিছত আমি উলিয়াব লাগিব ফেইলটো বা ষ্টুডেণ্টজন আমি কি কৰিলে ফেইল হ'ব তেতিয়াহ'লে ষ্টুডেণ্টজনে আমি আগতেই ধৰি ৰাখিছোঁ ষ্টুডেণ্টজনৰ টোটেল মাৰ্কটো যদি 240তকৈ কম হয় বা 240তকৈ বেছি হ'লে ষ্টুডেণ্টজন পাছ কৰিব সেইকাৰণে আপুনি কি কৰিব লাগিব ইয়াত ঊৰ্ধ্বকমা দি লিখিব লাগিব ফেইল তাৰপিছত আপুনি ঊৰ্ধ্বকমাটো ক্লোজ কৰিব লাগিব আৰু শেষত যিহেতু আমি বন্ধনী আৰম্ভণি কৰিছিলোঁ বন্ধনী দি ক্লোজ কৰিব লাগিব তাৰপিছত কৰিব লাগিব এণ্টাৰ কৰাৰ লগে লগে দেখিলে প্ৰথম ষ্টুডেণ্টজনৰ ৰিজাল্টটো আহি গ'ল পাছ তো যিহেতু আমি প্ৰথম ষ্টুডেণ্টজনৰ ৰিজাল্টটোত ফৰ্মুলা লগাই থৈছিলোঁ সেইকাৰণে প্ৰথমটো চিলেক্ট কৰি তললৈ ড্ৰেগ কৰি দিলোঁ ড্ৰেগ কৰাৰ লগে লগে বাকীসকল ষ্টুডেণ্টৰো ৰিজাল্টবিলাক আহি গ'ল এতিয়া দেখা গৈছে আপোনাৰ যিসকল ষ্টুডেণ্টৰ 240তকৈ যাৰ নম্বৰ টোটেল মাৰ্কটো বেছি তেওঁলোক
পাছ কৰিছে আৰু বাকীসকল ফেইল কৰিছে। তো তেতিয়াহ'লে আমি ইয়াত চাওঁ 240ত বা 240 পাইছে এজনে, এই ষ্টুডেণ্টজনে যদি আমি টোটেল মাৰ্কছ বা কোনোবা এটা ছাবজেক্টত যদি 1 যোগ কৰি দিওঁ, আমি ছ'চিয়েল ছাবজেক্টটোত 1 যোগ কৰি চাওঁ। যোগ কৰাৰ লগে লগে তেওঁৰ টোটেল মাৰ্কছটো বাঢ়ি গ'ল, মানে 240ৰ ঠাইত 241 হ'ল আৰু সেইকাৰণে তেওঁৰ পাৰ্চেণ্টেজটো বাঢ়ি গ'ল আৰু তেওঁ ৰিজাল্টটো পাষ্ট আহিলে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। মাইক্ৰ'ছফ্ট এক্সেলৰ যোগেদি এখন কেনেকৈ মাৰ্কশ্বিট তৈয়াৰ কৰিব পাৰি আৰু মাৰ্কশ্বিটখন তৈয়াৰ কৰাৰ পিছত বিভিন্ন ফৰ্মুলা ব্যৱহাৰ কৰি পাৰ্চেণ্টেজ, টোটেল মাৰ্কছ আৰু ৰিজাল্ট কি ধৰণে উলিয়াব পাৰি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰিব আৰু আপোনাৰ বন্ধুবৰ্গৰ সকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।